ভয়ঙ্কর দৃশ্য লৈ রাজপথৰ ওপৰতে কেনেদৰে তপ্তপাই জ্বলিছে বাইক। অভয়াপুরীৰ উত্তৰ শালমৰাত নিশা সংঘটিত হোৱা এক দুৰ্ঘটনাৰ পিছৰ দৃশ্য। বাইক আৰু যাত্ৰীবাহী বাছৰ মাজত মুখামুখি সংঘৰ্ষ। ঠিকাতে নিহত বৰঘোলা পাখিৰিগুৰিৰ ধনজিৎ দাস। ধুবুৰী অভিমুখে গৈ থকা দ্ৰুতবেগী যাত্ৰীবাহী বাছখনে প্ৰায় 50 মিটাৰলৈ চোচৰাই লৈ যায় বাইকখন। ফলত বাইক চালক দাসৰ মৃত্যু হোৱাৰ লগতে নিমিষতে তপ্তপাই জ্বলি উঠে বাইকখনো। ৰাজ্যত নিতৌ সংঘটিত হৈছে একাধিক পথ দুৰ্ঘটনা। যেন ভয়াবহ হৈ পৰিছে ৰাজ্যৰ ঘাইপথসমূহ। এই দৃশ্য বাক্সাৰ পৰমাৰ। এল পি জি টেংকাৰে মহতিয়াই লৈ যায় এজন চাইকেল আৰোহীক। টেংকাৰখনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰে মৰা পাগলী দিয়া দলঙত। ফলত চিটিকি পৰে টেংকাৰৰ চালকো। চাইকেল আৰোহী এজনে বস্তা চস্তা লৈ এনেকৈ আহি আছিল ৰংচাইডেদি, আৰু এই চাইকেল তাৰমানে ৰংচাইডেদি যাব লগা হয়। ইয়াত কোনো চিষ্টেম নাই, আৰু আমি আগতে বহুতবাৰ শংকৰদেৱ শিশু নিকেতন, বৰমা হাই ছেকেণ্ডাৰী একদম ইয়াৰ ওচৰতে আছে, আমি বাৰবাৰ থানাটো অনুৰোধ জনাইছিলোঁ। এদি আমি এছ ডি চিকো আগতে স্মাৰকপত্ৰ দিছোঁ যে ইয়াত কমচে কম এজন হোমগাৰ্ড ৰখাৰ ব্যৱস্থা কৰিব লাগে, কিন্তু তেওঁলোকৰ প্ৰশাসনৰ কোনো কাণসাৰ নাই। আগতে বহুতকেইটা ঘটনা ইয়াত ঘটি গৈছে। এই আজি এইখন গাড়ী সেই মানুহজনক বচাব গৈ কোনো ৰকমে এখন গেছ মানে গেছ গেছৰ ইঞ্জিনৰ গাড়ী এখন, মানে ড্ৰাইভাৰজনৰো চিৰিয়াছ, মানুহজনৰো তাৰমানে মানে যথেষ্ট আঘাত হৈছে, আৰু গাড়ীখন কিবাকে দলঙৰ পৰা তলত নপৰিল। আনফালে বোকাঘাটতো সংঘটিত হয় অনুৰূপ ঘটনা। ইকৰাজনৰ ৰাষ্ট্ৰীয় ঘাইপথত দ্ৰুতবেগী বাছে খুন্দিয়া এগৰাকী মহিলাক। ফলত ৰাজপথতেই নিহত হয় মহিলাগৰাকী। সমান্তৰালভাৱে নগাঁৱতো নৈশ বাছে মহতিয়াই লৈ যায় এখন হুণ্ডাই i10 গাড়ীক। গুৰুতৰভাৱে আহত হয় গাড়ী চালক জ্যোতিৰ্ময় তামুলী। এখন ছুপাৰ আৰু এখন সৰু গাড়ী এক্সিডেণ্ট হৈছে। আমি লগে লগে আহি ঘটনাস্থলী পালোঁ। ঘটনাস্থলী পোৱাৰ লগে লগে দেখা পাওঁ যে স্থানীয় ৰাইজে 108ত সৰু গাড়ীখনৰ ড্ৰাইভাৰজনৰ অকণমান জখম হৈছে। তেওঁক লগে লগে নগাঁও অসামৰিক চিকিৎসালয়লৈ পঠাই দিলে আৰু ছুপাৰখনৰ জখম হৈছে। গতিকে ছুপাৰখনত অহা মানুহখিনিক আমি লখিমপুৰ ধেমাজি যোৱা মানুহখিনিক ঠিক তেনেকৈ গাড়ী ৰাখি পেলাই তেওঁলোকক আমি যাবৰ কাৰণে সুবিধা কৰি দিছোঁ। ইফালে এই ভয়ংকৰ দৃশ্য কাজিৰঙাৰ। হালদিবাৰীৰ সমীপতে এখন দ্ৰুতবেগী ৱেগনেৰে খুন্দা মাৰে এখন স্কুটি। ঘটনাস্থলীতে নিহত হয় স্কুটি চালক পূৰ্ণভূমিজ। গুৰুতৰভাৱে আহত হয় ৱেগনাৰৰ চালকো। মুঠতে যেন মৰণ ফান্দত পৰিণত হৈছে ৰাজ্যৰ ঘাইপথসমূহ। নিয়ন্ত্ৰণহীন দ্ৰুতবেগী বাহনৰ খুন্দাত নিতৌ প্ৰাণ হেৰুৱাবলগীয়া হৈছে বহুজনে। ৰাজ্যত ক্ৰমে বৃদ্ধি পোৱা পথ দুৰ্ঘটনাসমূহে ৰূপ লৈছে ভয়াৱহতাৰ। যান বাহনৰ গতিবেগৰ ক্ষেত্ৰত চৰকাৰৰ নিৰ্ধাৰিত নিৰ্দেশনায়ো হ্ৰাস কৰিব পৰা নাই পথ দুৰ্ঘটনা। প্ৰকৃততে কেনেকৈ দূৰ হ'ব ৰাজ্যত সংঘটিত হৈ থকা ভয়ংকৰ দুৰ্ঘটনাসমূহ, সেয়াহে হৈ পৰিছে এক বৃহৎ প্ৰশ্ন। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।